प्रबल इच्छाशक्ति अध्यवसाय और साधनार द्वारा सकलो सम्भव। एकाग्रता और साधनार बलते सकलोए निर्दिष्ट लक्ष्य उपनीत हब पारे। एक कथा कबले गले दृष्टि थाकिले लक्ष्य नेहेराय। सुनिर्दिष्ट एक लक्ष्य आगत थाकिले कोनो बाधाय प्राचीर हब नोवारे। दरिद्रता कारो बाबे बाधार प्राचीर हब नोवारे। एकाग्रता और परिश्रमर लगते एक सुनिर्दिष्ट लक्ष्य थाकिले सेइ लक्ष्यत उपनीत हबलै लागे माथो निजस्व साधना। এই সাধনার বলতে এইবেলি হাইস্কুল শিক্ষান্ত পরীক্ষাত উজলিছে বহুকেইজন মেধাবী দরিদ্র শিক্ষার্থী। যিকোনো পরিবেশত নিজকে এগৰাকী মেধাবী শিক্ষার্থী হিসাবে গঢ়ি তোলাটো সম্ভব। এইবেলি হাইস্কুল শিক্ষান্ত পরীক্ষাত যুগল উচ্চ মাধ্যমিক বিদ্যালয়ের ছাত্র রূপজ্যোতি নাথে সাধারণ গণিত, সাধারণ বিজ্ঞান আর ঐচ্ছিক গণিতত লেটার মার্ক সহ প্রথম বিভাগত উত্তীর্ণ হয়েছে শতকরা 77.5% নম্বরে। রূপজ্যোতি কাৱৈমাৰী ঘটুৱা গাঁৱৰ উমাৰাম নাথৰ পুত্ৰ। উমাৰাম নাথ পেছাত এজন কমাৰ। কমাৰশালত লোক জুইশালত দি বিভিন্ন সামগ্ৰী তৈয়াৰত ব্যস্ত থাকে উমাৰাম। সামান্য আৰ্জনেৰে পিতৃয়ে পুত্ৰক যোগান ধৰিবলৈ পৰা নাছিল পঢ়াৰ বাবে টেবুল চকী। মাটিৰ মজিয়াতে এইদৰে পঢ়ি সুখ্যাতিৰে উত্তীৰ্ণ হ'ল ৰূপজ্যোতি। মাজে মাজে পিতৃকো আজৰি সময়ত সহায় কৰিছিল ৰূপজ্যোতিয়ে। আমি যিমানখিনি যোগাৰ দিব লাগে দিব নোৱাৰিলোঁ। এটাই স্কুলতো মিটিঙত কয়, তাৰ ওপৰত বহুত আশা কৰে ছাৰ বাইদেউসকলে। তেতিয়া মই কৈছিলোঁ, বাবু তুমি যাতে ছাৰ বাইদেউ কথা ৰাখিব পাৰিবানে, আৰু দেউতা ইমান কষ্ট কৰে তুমি তাৰ কিবা মানে দেউতাকে দেখাব পাৰিবানে। কথা দিছিলে সি বাৰুতে, সি কৈছিলে মই হ'ব, মই এনেকৈ পাছ কৰিম আৰু মই এনেকৈ লেটাৰ ধৰিম বুলি মানে মানে হেৰি পাবলৈ কাৰণে কৈছিলে মোক। তেতিয়া কৈছিলে মিষ্টাৰ মাক খাম মা, একেদৰে এগৰাকী অটো চালকৰ সন্তান নিপু কুমাৰ নাথ। অসমীয়া গণিত, বিজ্ঞান আৰু ভূগোল বিষয়ত লেটাৰ মাৰ্কসহ 82.3% নম্বৰ লাভ কৰিছে নিপুৱে। অতি দৰিদ্ৰ পৰিয়ালৰ নিপুৰ এই সফলতাত উৎফুল্লিত অঞ্চলবাসী। কি কি ছাবজেক্টত? অংক, বিজ্ঞান, অসমীয়া, ভূগোল। তোমাৰ পঢ়া শুনাত কোনে বেছি সহায় কৰিছিলে বা তোমাৰ অনুপ্ৰেৰণা কোনে যোগাইছিলে ইমানটা ভাল ৰিজাল্ট কৰিবৰ কাৰণে? শিক্ষাগুৰু আৰু মা দেউতা। শিক্ষা মা দেউতা ন? তোমাৰ এনেই টিউচন আছিলে নে? দুটাত আছিলে। দুটাত আছিলে ন? পঢ়ি এনেকৈ ডিফেন্সলৈ সোমাব বিচাৰিছোঁ। তুমি ডিফেন্সলৈ মানে তুমি আচলতে ভাৰতৰ সৈন্য বাহিনী যোগাৰ কৰিব বিচাৰিছা? আনহাতে চতিয়াৰ পাঠেককুৰিৰ ৰামেশ্বৰ শইকীয়াৰ পুত্ৰ উৎপল শইকীয়াই এইবেলি হাইস্কুল শিক্ষান্ত পৰীক্ষাত মুঠ 5টা বিষয়ত লেটাৰ মাৰ্ক সহ লাভ কৰাৰ লগতে গণিত আৰু ঐচ্ছিক গণিতত লাভ কৰিছে 100 নম্বৰ। উৎপলৰ পিতৃ পেছাত এজন শ্ৰমিক। মিস্ত্ৰীৰ সৈতে যোগালী কাম কৰে উৎপলৰ পিতৃয়ে। ঘৰৰ ওচৰৰ একাংশ লোকৰ গৰু চৰাই নিপুৱে সকাহ দিয়ে শ্ৰমিক পিতৃক। বহুত অভাৱত হৈছোঁ। তাৰপিছত দেউতাই মোৰ মিস্ত্ৰী যোগালী কৰে, মায়ে ঘৰৰ কামটোতকৈ মানে বহুত সহায় কৰিছে, বহুত দায়িত্ব পালন কৰিছে মোৰ পঢ়াৰ ক্ষেত্ৰত। আৰু আমাৰ গাঁৱৰ স্কুলৰ প্ৰধান শিক্ষক পলাশ ভূঞা ছাৰেও বহুত সহায় কৰিছে। তেনেকৈ মই বাইদেউ ছাৰহঁতো চুতীয়া হাই ছেকেণ্ডেৰী ছাৰ বাইদেউ বহুত সহায় কৰি মোক। একেদৰে উৰিয়ামতলী হাইস্কুলৰ ছাত্ৰ গোলাম মুস্তাফাই ইংৰাজী বিজ্ঞান, সমাজ বিজ্ঞান, বিজ্ঞান, আৰবী আৰু গণিতত লেটাৰ আৰু ডিষ্টিংচনসহ 89% নম্বৰ লাভ কৰিছে। লগতে জহামাৰী হাইস্কুলৰ ছাত্ৰী সাক্ষী দেৱীয়ে 92% নম্বৰসহ ডিষ্টিংচন লাভ কৰিছে। সাক্ষীৰ পিতৃ বীৰ বাহাদুৰ দৰ্জী এজন খেতিয়ক। নমস্কাৰ, মোৰ নাম সাক্ষী দেৱী। কোন বিদ্যালয়ত পঢ়া? মই জহামাৰী হাইস্কুলত পঢ়ো। দেউতাৰ নাম? শ্ৰী বীৰ বাহাদুৰ দৰ্জী। মই ছ'চিয়েল চায়েন্স আৰু হিন্দীত 87, আছামিছত 89, ইংলিছত 93, জেনেৰেল চায়েন্সত 99 আৰু জেনেৰেল মেথমেটিক্সত 100 পাইছিলে, 92.5। এনেদৰেই এতিয়া মুকুতাৰ দৰে এইসকল শিক্ষাৰ্থী উজলিছে হাইস্কুল শিক্ষান্ত পৰীক্ষাত। তেজপুৰ নৱপ্ৰভাত অনাথ আশ্ৰমৰ 2 ছাত্ৰী মীনাক্ষী বিদ্যুৎ শইকীয়া আৰু সোনিয়া বিদ্যুৎ শইকীয়া এইবেলি পৰীক্ষাত উত্তীৰ্ণ হ'ল আশ্ৰমখনৰ পৰিচালিকা তৃষ্ণামণি লস্কৰৰ অনুপ্ৰেৰণাত। এইসকল আমাৰ ভৱিষ্যত, যি নিজকে গঢ় দিছে একোজন প্ৰকৃত যোদ্ধাৰূপে। সীমান্ত কেওট, সুজিত কটকী আৰু নৱজিৎ বৰাৰ ৰিপৰ্ট, অগ্নিগড় নিউজ।